দুজন বিএসএফৰ আমাৰ ডিআইজি এছপি ধুবুৰী এছপি বঙাইগাঁও এছপি গোৱালপাৰা তেওঁলোকৰ ষ্টাফৰ লগত আমি বৰ্ডাৰ ক্ৰাইমছবিলাকৰ বিষয়ে কথা পাতিলোঁ। এতিয়া এইবিলাক কেনেকৈ ৰোধ কৰা যায় আৰু আমি অতি ষ্ট্ৰিক্টলি এই কেটল স্মাগলিং ধৰণৰ বস্তুবোৰ কেনেকৈ বন্ধ কৰিব পাৰি যায়, কোন কোনকেইটা ৰুটত চলেই আছে, এতিয়া কেনেকুৱা ধৰণৰ আমাৰ যিখিনি একশ্যন হৈছে, তাৰপিছত এই স্মাগলাৰবোৰে কেনেকুৱা ধৰণৰ এতিয়া পন্থা অৱলম্বন কৰিছে, সেইবোৰ পাতিলোঁ আৰু। পাতি কিন্তু সাৱধান আৰু স্মাগলাৰবোৰ, কাৰণ এতিয়া নো ননচেন্স।